নমস্কার সকলোকে মোৰ ইউটিউব চেনেল পূজা চৰললৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি মই অসমীয়া ব্যাকৰণৰ সন্ধি মানে সন্ধি পাৰ্টটো সন্ধি বিষয় মানে কি আৰু ভাঙিবলৈ আহে বা জোৰা দিবলৈ আহে সেইকাৰণে এইকেইটা ডিছকাছ কৰি দিওঁ বুলি ভাবিছোঁ ডিছকাছ মানে কি অকণমান ডিটেইলছত কৈ দিম যাতে আপোনালোকে বুজি পায় আৰু কৰিব পাৰে তো এতিয়া ফাৰ্ষ্টে জানিব লাগিব সন্ধি মানেনো কি মুঠতে সন্ধি মানে কি কওঁ আমি জোৰা লগোৱা সেইটোৱে মনত ৰাখিব সন্ধি মানে মিলন বা জোৰা লগোৱা দুটা শব্দৰ মাজত হোৱা মিলন মানে দুটা শব্দ থাকিব প্লাছ চিন থাকিব তাহাঁত দুটাক একেলগ কৰি দিব লাগে বছ সেইটোৱে সন্ধি এতিয়া সংজ্ঞাটো কৈ লৈছোঁ ওচৰ চুৰিকৈ থকা দুটা শব্দৰ প্ৰথমটোৰ শেষৰ বৰ্ণ আৰু দ্বিতীয়টোৰ প্ৰথম বৰ্ণৰ মিলন ঘটি এটা শব্দ হোৱাকে সন্ধি বোলে হ'লে এটা শব্দ আছে যেনিবা কৰ ইনে মই দিছোঁ দেই কৰ এই ইয়াৰ ৰটো আৰু যিটো শেষৰ শব্দ হ'ব মানে পিছৰ যুগ আমুক কিবা এটা শব্দ আছে যেনিবা তাৰ এই প্ৰথমটো ইহঁত দুটা লগ লাগি কি হয় মিলন ঘটি কি হয় সন্ধি হয় এতিয়া সন্ধি তিনি প্ৰকাৰৰ স্বৰসন্ধি ব্যঞ্জন সন্ধি আৰু বিসৰ্গ সন্ধি এতিয়া আপোনালোকে অকল স্বৰসন্ধি ব্যঞ্জন সন্ধিৰ বিষয়ে মানে অকণমান চালেই হ'ব মানে এনেকুৱা অহাই দেখিছোঁ মই বহুত বেছি টান নাহে সেইটো কাৰণে এতিয়া স্বৰসন্ধি মানে আপোনালোকে স্বৰবোৰ আমিতো জানোৱেই অ আ হচৰি দীৰ্ঘ এইখিনি আৰু ব্যঞ্জন মানে কোনখিনি ক খ গ ঘ এইখিনি মনত ৰাখি লওক পিছলৈ গম পাই যাব স্বৰসন্ধিটো চাওক বহুতকেইটা ধৰণৰ সন্ধি আছে স্বৰসন্ধিতে বহুতকেইটা মানে টাইপো নহয় ঠিক কি বুলি ক'ব কি বুলি ক'ম এতিয়া এনেকুৱা ধৰণৰ বহুতকেইটা মানে হেৰি সোমাই আছে পদ্ধতি সোমাই আছে কেনেকৈ কেনেকৈ কৰিব লাগে মানে স্বৰসন্ধিতে দেই সেইকেইটা চাওক স্বৰবৰ্ণ অ আ এতিয়া গম পালে এতিয়া স্বৰবৰ্ণৰ মাজত হোৱা সন্ধিক স্বৰসন্ধি বোলে এতিয়া অ আৰ লগত হ'লনে আ অৰ লগত বা অ হচৰিৰ লগত বা অ দীঘৈৰ লগত স্বৰখিনিৰ মাজতে তাৰমানে অ পা একদম ঔলৈকে ইহঁতৰ নিজৰ নিজৰ মাজতে হোৱা সন্ধিক কি বুলি ক'ব স্বৰসন্ধি বুলি কয় সেইটোৱে মনত ৰাখিব সেইখিনি স্বৰসন্ধি হ'ল দেখিছেনে আৰু এইকেইটাক এনেকৈ ভাগ কৰি ল'ব লাগিব অ আ হচৰি দীঘৈ একদম ঔলৈকে মই এনেকৈ ভাগ কৰিছোঁ খালি ৰিটোক আপোনালোকে এনেকৈ একাষৰীয়া কৰি দিব তাৰপৰা অ আ হচৰি দীঘৈ দুটা দুটা পেয়াৰ কৰিছোঁ দেখিছেনে এ ঐ উ ঔ হ'ল নহয় আৰু যেতিয়া সন্ধি হয় নহয় তেতিয়া মানে অ আৰু আৰ মাজত যেনিবা সন্ধি হৈ যায় কিবা এটা শব্দত যেনিবা প্ৰথম শব্দটোত শেষৰটোত যেনিবা অ আহিছে দেই উদাহৰণ দিলে বুজি পাই যাব মই এতিয়া জাষ্ট কৈ দিছোঁ অ আহিছে আৰু প্লাছ পিছৰ শব্দটো যিটো আছে তাৰ প্ৰথম শব্দটোতো অ আহিছে অ আ আহিছে তেতিয়াহ'লে মানে তাৰ সমান চিহ্ন সন্ধি যেতিয়া হ'ব এ ইয়াৰ অটো আৰু ইয়াৰ আটো লগ লাগি আ হৈ যায় তাৰমানে বুজিলে অ আৰু আ আছে নহয় আনচাৰত তাৰমানে সন্ধিত আ আহিব উ আৰু দীঘৌ আছে নহয় আনচাৰত তাৰমানে দীঘৌ আহিব পিছৰটো আহে সদায় এই যিটো পেয়াৰ কৰি দিছোঁ মই তাৰ পিছৰটো আহে সদায় উ আৰু অ মাজত যদি সন্ধি হয় ঔটো আহিব কেনেকৈ আহিব বুলি কৈছোঁ মই সেইটো আপোনালোকে এক্সাম্পলত বুজি যাব এতিয়া চাওক ফাৰ্ষ্টটো দিছোঁ স্বযোগ অধীন সমান স্বাধীন মই যে কৈছোঁ অ অৰ লগত যদি হয় তেতিয়াহ'লে অ আৰু যদি অ হয় তেতিয়াহ'লে আ হয় অ আৰু অ মানে আ হয় মানে কি এইটো স্ব আছেনে চাওক উচ্চাৰণ নিজে মুখেৰে আপোনালোকে উচ্চাৰণ কৰি চাব স্ব দন্তীয়া হয় বৈ স্ব অ বুলি কৈছোঁনে ইয়াৰ পিছত অ এটা আছে মানে অ উচ্চাৰণ আহিছে আকৌ এইটো অধীনৰো কি আছে অ এতিয়া এয়াৰ অটো আৰু ইয়াৰ উচ্চাৰণৰ এ অটো আৰু ইয়াৰ ইয়াৰ অটো দুইটা লগ লাগি অ যোগ অ হৈছেনে অ যোগ অ যদি হয় সমান কি হ'ব আ হয় সেইকাৰণে স্ব যোগ অধীন ইয়াত দেখিছেনে এইটো অটো উঠি গ'ল অটো উঠি গ'ল আৰু এই লগত কি আহি গ'ল আকাৰ আহি গ'ল মানে স্বাধীন হৈ গ'ল পদ যোগ অৰ পণ দেখিছেনে পদ আচলতে পদ বুলি ক'ব লাগিব পদ মানে অ আহিছে নহয় ইয়াতো অ আছে তো এটা যোগ হৈ পদাৰ্পণ হৈ গ'ল বুজিলে এই অটো নাইকিয়া হৈ কি হ'ব আ হৈ যাব বুজিছে নহয় তাৰপিছত অ যোগ আ যদি হয় তেতিয়াও কিন্তু কি হ'ব আই হ'ব মই কৈছোঁ নহয় পিছৰটো হয় বুলি মেঘ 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 যোগ আলয় অ এটা আহে পিছত আৰু ইয়াত আছে আ অ আৰু আম হ'লে কি হ'ব মেঘা হৈ গ'ল দেখিছেনে আকাৰ আহি গ'ল এনেকুৱা মেঘ যোগ আলয় মেঘালয় হিম যোগ আলয় হিমালয় সেইটো মানে ইয়াৰ অটো পিছত হিম অ আৰু ইয়াৰ আলয় আ হিম যোগ আলয় তেতিয়া হিমালয় হয় মানে বুজি পালে পৰম যোগ আনন্দ এতিয়া পৰম এনে ক'ব লাগিব ইয়াৰ পিছত অ এটা আহে মানে পৰম অ তাৰপিছতে এই পিছৰটো আনন্দ অ আৰু আ লগ হৈ কি হ'ব আ হ'ব তো পৰমানন্দ বুজিলে
এটো মদ আকার আহি গল বুঝিলে কেলে আহিলে আকা এ আটো কানে আহা নাই ইয়া থকা ইয়ার উচ্চারণ অহা অ আৰু ইয়ার আটো লগ হৈ পলাই অ আৰু আ লগ হৈ কি হ'ব আ হ'ব স পরমানন্দ পিছৰ সাক অ আৰু আ মানে অ কি সৰি আ আৰু আ লগ হৈ হদায় আ হয় তামনে হদা আছে নহয় হদা পিছত আ আহিছে আৰু ইফালে আনন্দৰ আ তো এ আ আ মিলি হদা আনন্দ হৈছে বুঝিলে মহাযুগ আলয় মহালয় তো বুঝি পাইছে বিদ্যাযুগ আলয় বিদ্যালয় এনেকৈ আহে দেই তাৰপিছত আযুগ অ লগ হলেও কি হ'ব আ আৰু এইটো আশা দেখিছে ন আ আহিছে পিছত এইটো অ আহিছে শুনলে তেতিয়া হলেও কি হ'ব আয়ে হ'ব বুজি পালে আশা যুগ অতীত কি হ'ব আশাতীত সীমাযুগ অন্ত সীমান্ত নেক্সটটো হৈছে হস্ৰই যুগ হস্ৰই হস্ৰই যুগ হস্ৰই লগ হলেও দীৰ্ঘয়ে হয় সদায় পেয়াৰটো কৈ দিছিলো নহয় হস্ৰই দীৰ্ঘই দেখিছেনে পেয়াৰৰ সদায় পিছৰটো আহে বুলি কৈছিলো নহয় হস্ৰই লগত পেয়াৰ কি আছিলে দীৰ্ঘই আছিলে তো সিহঁতৰ যি হওক লাগিলে দীৰ্ঘয়ে আহে সদায় সেইটোৱে মনত ৰাখিব মুনি আছে যুগ ইন্দ্ৰ এয়া মুনি হস্ৰই আহিছে হ'লনে আৰু ইয়াৰ ইটো এই ই লগ হৈ কি হ'ব মুনিন্দ্ৰ দীৰ্ঘিকাৰ হৈ গৈছে মানে প্ৰতিযোগ ইতি প্ৰতিটি অতিযোগ ইন্দ্ৰ অতীন্দ্ৰ বুজি পাইছে তাৰপৰা দীঘৈ লগত হস্ৰই আহিলেও কি হ'ব দীৰ্ঘৈ মই কৈছো ন পেয়াৰটো আগতে যিটো দি থৈছো এই পেয়াৰকেইটা মনত আছেনে অ অ আৰু আ এটা পেয়াৰ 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 এইকেইটা পেয়াৰ পেয়াৰ কৰি থৈছো যে যি থাকিব অৰ লগত যদি এনেকুৱা আ চা থাকে তেতিয়াহ'লে পেয়াৰৰ পিছৰটোৱে বহে বুজি পাইছে দীৰ্ঘয়ী যুগ হস্ৰই হলেও কি হ'ব দীৰ্ঘয়ীয়ে হ'ব হচি যুগ ইন্দ্ৰ হচি এইটো দীঘৰীয়া আছে দেখিছে হচি এইডাল দীঘৰীকাৰ জানো মানে দীঘৰীয়া আছে পিছত আৰু এইফালে হস্ৰই দুইটা লগ লাগি হ'ব হচিন্দ্ৰ তাৰপিছতে বা আৰ লগত যদি হস্ৰই বা দীৰ্ঘয়ী যুগ হয় তেন্তে এ হয় হ'ল অ বা আৰ লগত কি হ'ব হস্ৰই বা দীঘৈ যদি যুগ হয় বোলে অ যুগ হস্ৰই হয় তেতিয়াহ'লেও এ হ'ব আ যুগ হস্ৰই হ'লেও এ হ'ব অযুগ দীঘৈ হ'লেও এ হ'ব তাৰমানে কেনেকৈ চাওক এতিয়া দেৱ আছে দেৱ অ আছে হয়নে যুগ হস্ৰই আছেনে অযুগ হস্ৰই হ'লে মোক কি হ'ব বুলি কৈছোঁ এ হ'ব সেইকাৰণে দেৱেন্দ্ৰ হৈছে বুজি পালে তাৰপিছতে অ আৰ লগত হস্ৰও যুগ হ'লে উ হয় অ আৰ লগত হস্ৰ মানে উদাহৰণ চালে গম পাব আপোনালোকে প্ৰশ্ন অ আহিছেনে আৰু উ অ আৰু উ যুগ হ'লে কি হ'ব বুলি কৈছো উ হ'ব মানে প্ৰশ্নোত্তৰ তেনেকৈ মহাযুগ উৎসৱ মহোৎসৱ সূৰ্য যুগ উদয় সূৰ্যোদয় কথাযুগ উপকথন কথোপকথন হ'ল তাৰপিছত অ আৰু আৰ লগত যদি ৰি ৰি যুগ যুগ হয় যিটো আমি ৰি পাইছিলো সেইটো যদি যুগ হয় তাৰ ৰেফ হৈ যায় মহাযুগ ঋষি দেখিছেনে এটা মহা আ আছে কি আছে আ আছে আৰ লগত ৰি যুগ হৈ পেলাই নি ৰেফ হৈছে আকৌ অ লগতো ৰি যুগ হৈ কি হৈছে ৰেফ হৈছে বুজি পালে তেনেকুৱা মানে কথাটো দেৱযুগ ঋষি দেৱৰ্ষী আপোনালোকে যদি মই কোৱা কথাখিনি বুজি নাপালেও মানে এই বস্তুকেইটা যিকেইটা দিছোঁ যে সন্ধিকেইটা ভাঙি দেখাইছোঁ সেইকেইটা মনত ৰাখিলেও বহুত কামত দিব অ আৰু আৰ লগত এ আৰু ঐ যোগ হ'লে ঐ হয় তাৰমানে অৰ লগত যদি এ যোগ হয় তেতিয়াও মানে ঐ হ'ব আকৌ আৰ লগত যদি এ যোগ হয় তেতিয়াও ঐ হ'ব মানে অ বা আৰ লগত এ বা ঐ যোগ যি হওক লাগিলে কিন্তু ঐয়ে হ'ব বুজিলে এইটো এক যোগ এক তেতিয়া একৈক হ'ব বুজিলে এইটো ক আছে এইটো কি আছে এ আছে এইটো অ এইটো এ অ আৰু এ যোগ হৈ ঐ হয় তাৰমানে আকৌ এইটো অ আছে এইটো এ আছে হয়নে এটা যোগ হৈ ঐকা হৈছে দেখিছেনে এক এক বুলি নকয় আকৌ এক যোগ এক একৈক জন যোগ এক জনৈক এনেকৈ তাৰপিছত অ আৰু আৰ লগত উ বা ঔ যোগ হ'লে ঔ হয় একেই অ আৰু আৰ লগত যদি আপুনি যদি অৰ লগতো উ যোগ হয় তেতিয়াও ঔ হ'ব আকৌ অৰ লগত ঔ যোগ হ'লেও ঔ হ'ব আ লগত উ যোগ হ'লেও ঔ হ'ব আৰ লগত ঔ যোগ হ'লেও ঔয়ে হ'ব তাৰমানে বন যোগ ঔষধি বন অ আছে আৰু ঔষধি ঔ এটা লগ হৈ বন ঔষধি মহাযোগ ঔষধ মহৌষধ তেনেকৈ মানে তৃতীয়টো চাওক হস্ৰৰ লগত অ যদি যোগ মানে যোগ হৈ থাকে তেতিয়া ৱাব আহি যায় মনত ৰাখিব দেই এইকেইটা মনত ৰাখি ল'ব হস্ৰও এতিয়া অনু এইটো হস্ৰও আছেনে তাৰ লগত অ আহি গ'ল কি হ'ব অন্বয় হ'ল অনুযোগ এখন অন্বেষণ আমি অন্বেষণ বুলি নকওঁ অন্বে নহয় অন্বেষণ তেনেকৈ মানে বুজিলে সুযোগ আগত স্বাগত চোৱা বুলি কওঁ আমি চোৱা তন্তা হয় ৱৈ স্ব তন্তা হয় ৱৈ স্ব স্বাগত হ'ল উ আৰু আ যোগ হৈছে দেখিছেনে হস্ৰও আৰু এইফালে আ যোগ হৈছে
তেতা কি হবো স্বাগত এইটা মন ভৌ লগত যদি অক যোগ ভৌ ভৌ ও হইছে না আর ইয়ার অক ও আহিছে ভাবক হইছে মানে এটা মন রাখাই দব তারপর নৌ যোগ ইক নাউইক মানে ও আর হসই যোগ হলে আও হয় নাউইক এনেকে মানে এটা মন রাখাই দব আও তারপর ও যোগ হস্রও হলে আও হয় যেনেকে ভৌ ও আছে না আর হসও আছে তো ভাবুক এনেকে হব মানে বুঝলে আও তারপর এক্সট্রা এটা দিচ্ছ আহি যায় মানে এনেকা ধরনের গু যুগ ইন্দ্র গোবেন্দ্র গু যুগ ইহ গৱেষ অক্ষ যুগ উহিনী অক্ষহিনী দেখিছে না এই আহিব পায় দেই অক্ষহিনী তারপর হার যুগ অঙ্গ হারঙ্গ এই মানে বহুটা ভুল ক্ষ দি দিয়ে নহয় অক্ষ যুগ উহিনী উহিনী দীঘ উঠেছে না তেনেকে হবো